Walk and dream, but you know you're not dreaming, senor. Supposedly, but you see back in the world, how fully that's Hello everyone, good morning from Kochi. Aji mo Kochi first din. It is on breakfast koribo and then explore korim Kochi. Tarpore interesting case je Kerala festival ta choli ase Onam boli. So mor lag bhal je mo festival er somoy ahi golo. So Arabic Fort Kochi. Vasco da Gama Square. আৰু এইকেইখনেই হৈছে ফেমাছ চাইনিজ ফিচিং নেট ইয়াক ইণ্ট্ৰডিউচ কৰা হৈছিলে 14th centuryত চাইনিজ এক্সপ্ল'ৰাৰ এজনৰ দ্বাৰা আৰু ফৰ্ট কোচিত এইটো এটা ফেমাছ টুৰিষ্ট স্পট বুলিও কোৱা হয় কাৰণ বহুত মানুহে এই ফিচিং নেটকেইখনো চাব আহে কাৰণ বহুত বেছি পুৰণা হয় 14th centuryতে ইয়াক ইণ্ট্ৰডিউচ কৰা হৈছিলে আজি মই হোষ্টেলৰ পৰা ওলাই অহাৰ পৰাই বৰষুণ দিয়ে আছে কণ্টিনিউৱাছলি ইয়াত আহি পোৱাৰ আগত অকণ সময় কমিছিল বাট আকৌ বৰষুণ আৰম্ভ হৈ গ'ল চ' মই এতিয়া ৱেইট কৰি আছোঁ কেতিয়া বৰষুণ কমে আৰু বেক টু হোষ্টেল গুচি যাম আজি গোটেই দিনটো মোৰ এনেকৈয়ে গ'ল চ' লেটছ চি সন্ধিয়া কি এক্সপ্ল'ৰ কৰিব পাৰোঁ ফাইনেলি অলপ বৰষুণ কমিল কোচি ফৰ্ট কোচিত ভেজ ৰেষ্টুৰেণ্ট বিচৰা লাইক ইটছ নট এ ইজি টাস্ক কিবা কৰি বিচাৰি ৰুটি খাই আহিলোঁ দুখন আৰু এইটো খাই ৰেষ্ট কৰোঁ গোটেই দিনটো বৰষুণে দি আছে এতিয়া 2টাই বাজিল সন্ধিয়া চাওঁ ওলাই যাওঁ যদি বৰষুণ কমে বাট এতিয়া ওলাই চিল মাৰোঁ বৰষুণ কমাৰ লগে লগে মই ওলাই আহিলোঁ হোষ্টেলৰ পৰা কাৰণ অভিয়াছলি মোৰ হোষ্টেলত থাকিবলৈ মন নাই যিহেতু ফুৰিব এৰিছোঁ চ' মই এতিয়া গৈ আছোঁ এৰ্ণাকুলাম ফেৰীৰে আজিলৈকে মই কেতিয়াও ফেৰীত উঠা নাছিলোঁ চ' এইটো মোৰ প্ৰথম এক্সপিৰিয়েঞ্চ হ'ব চ' মই এতিয়া গৈ আছোঁ ফেৰীঘাট আৰু যাওঁ এৰ্ণাকুলামলৈকে আৰু ইভেন মই এইটো নাজানো যে এৰ্ণাকুলামৰ তেনেকুৱা কি টুৰিষ্ট ডেষ্টিনেশ্যন আছে মই জাষ্ট খালি ফেৰীৰ এক্সপিৰিয়েঞ্চ ল'ব গৈ আছোঁ আৰু এতিয়া মই ফেৰী টিকেট কাটোঁ আৰু লওঁ ফেৰীৰ মজা 20 মিনিটছৰ জাৰ্ণি আছিলে কোচিৰ পৰা এৰ্ণাকুলামলৈকে অলদো ভালেই লাগিলে বাৰু কাৰণ মোৰ প্ৰথম এক্সপিৰিয়েঞ্চ হয় ফেৰীত আৰু ইয়াতে মোৰ একো কৰিব লগা নাই কাষতে এখন পাৰ্ক আছে তাতে অলপ সময় বহু টাইম স্পেণ্ড কৰোঁ তাৰপাছত যিখন লাষ্ট ফেৰী আছে ফ্ৰম এৰ্ণাকুলাম টু কোচি সেইখনতে আকৌ মই বেক হৈ যাম কোচিলৈকে চ' আজি গোটেই দিনটো মোৰ এনেকৈয়ে গ'ল বাকী সময়কণটো বৰষুণে নষ্ট কৰি দিলে আৰু কালি মোৰ প্লান আছে LAP-লৈকে চ' এতিয়া চাওঁ আৰু প্লান কৰোঁ কেনেকৈ LAP যাওঁ আৰু LAP-ত কি কৰিব লগা আছে আৰু thank you so much for watching this video. Ferry is full.